মাজুলিত এতিয়া কান্দুনৰ ৰুল চৌদিশে কেৱল পানী আৰু পানী চৌদিশে হাহাকাৰ মৃতদেহ সৎকাৰৰ বাবেও নাই ভূমি এই মানুহজনে নৈ পাৰত হুক হুকাই কান্দিছে এওঁ হুক হুকাই কন্দাৰ মূল কাৰণ হ'ল পৰিয়ালৰ এজন লোকৰ মৃত্যু হোৱাৰ পিছতো সৎকাৰ কৰিবলৈ মাটিৰ অভাৱ চৌদিশে কেৱল পানী আৰু পানী এনে অৱস্থাত মৃতদেহ সৎকাৰ কৰা হৈছে মথাউৰি এয়া মাজুলীৰ মথাউৰি দৃশ্য এই মথাউৰিত এইদৰে সৎকাৰ কৰা হৈছে মৃত ব্যক্তিজনক এক নম্বৰ স্পটে খুৱাই দিয়া হৈছে আৰু অন্য ফালে কোনো ফালে ব্যৱস্থা নাই দিয়া মেলা বুজিলে নাই এক নম্বৰ স্পটে যেনে তেনে ৰাইজে আনি পেলাই স্পটে দিছেহি গাঁৱত কি পুৰা পানী পুৰা পানী তাৰমানে ভেটি তলটো বাদ দিয়া কিছুমানৰ চাং আছিলে চাংবিলাকো তল গুচি গ'ল অৱস্থা নাই মানুহখিনি এতিয়া নাৱতে আনি ইয়াত নাৱে আনি পেলাই মানুহ কেইজনমান আহি পেলাই ইয়াতে মানে এক নম্বৰ স্পটে মূৰতে মানে দাহ কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ মাজুলীত এতিয়া এনে এক পৰিৱেশৰ সৃষ্টি হৈছে যে মাটিৰ অভাৱত গাড়ীৰ ওপৰত টেণ্ট পাতি মানুহে আশ্ৰয় ল'বলগীয়া অৱস্থাৰ সৃষ্টি হৈছে এই গাড়ীখনলৈ মন কৰক এই গাড়ীখনক অস্থায়ী আশ্ৰয়স্থলী হিচাপে ব্যৱহাৰ কৰিছে এটা পৰিয়ালে বৰ্গৰ মাজুলীত চৌদিশে বান আৰু বান চৌদিশে পানী আৰু পানী আৰু এই মুহূৰ্তত মাজুলী ৰাজপথত আচলতে নাম প্ৰসংগ চলিছে যিহেতু আজি বাৰ্ষিক নাম সেৱা আছিলে সেইবাবে আচলতে ৰাজপথতে নাম প্ৰসংগ এই মুহূৰ্তত অব্যাহত আছে মই সতীৰ্থ ভিডিঅ' জালছ যোগেদি আচলতে নাম প্ৰসংগৰ দৃশ্য এই মুহূৰ্তত দেখাবলৈ অনুৰোধ জনাইছোঁ এইটো ৰাজপথ আৰু মূল ৰাজপথৰ ওপৰতে আচলতে তম্বু সাজি এই মুহূৰ্তত এনেদৰে নাম প্ৰসংগ কৰি থকা দৃশ্য হয় মাজুলীত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীৰ শংকৰী লোকসকলে এতিয়া নাম প্ৰসংগ গাবলগীয়া হৈছে ৰাজপথত আজি আমাৰ এই ঘৰত নাম বাৰ্ষিক নাম আছিলে এতিয়া উপায় নাই নহয় নামটো ধাৰ্য কৰিলোঁ আৰু এতিয়া উপায় নাই এতিয়া পানী যে এনেকুৱা হ'ব বুলি ক'ব নোৱাৰোঁ উপায় নাপায় ৰাস্তাৰ মাজতে আৰু হেৰি কৰি দিছোঁ আৰু আজি নাম পাতিব লগা হৈছে নাম পাতিব লগা উপায় নাই আৰু কি কৰিব অসুবিধা হৈছে অসুবিধা হৈছে আৰু এনেকৈ কৰিব লাগিব আৰু ঘৰটো পানী ঘৰটো চফা ইমানটো পানী উপায় নাই ইয়াতো পানীত কেনেকৈ হেৰি কৰিব ঠিক আছে ৰাস্তাৰ মাজতে হেৰি কৰি দিছোঁ আৰু কিছুদিন পূৰ্বে মাজুলীত ভয়ানক বান পৰিস্থিতিৰ সৃষ্টি হৈছিল পৰিস্থিতি স্বাভাৱিক হোৱাৰ পিছতেই পুনৰ ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীত ভাস্কৰ বৰা আছাম টক্স মাজুলী